অসম বুক অফ ৰেকৰ্ডছত অন্তৰ্ভুক্ত হল তামুলপুৰৰ এগৰাকী যুৱকৰ নাম নিজৰ শিল্প কৰ্মৰ জৰিয়তে গৌৰৱ আজৰি আনিলে যুৱকজন তামুলপুৰ মহকুমাৰ গেৰুৱাৰ এগৰাকী যুৱক কৃষু ৰামচিয়াৰী লালকিল্লা ইণ্ডিয়া গেট তাজমহল জন্তৰ মন্তৰ লটাছ টেম্পল কুতুব মিনাৰ শিলত অংকন কৰি অসম বুক অফ ৰেকৰ্ডছলৈ প্ৰেৰণ কৰি আনিছে এই ৰেকৰ্ডছলৈ প্ৰেৰণ কৰি এই সন্মান আজৰি আনিবলৈ সক্ষম হৈছে চিত্ৰশিল্পৰ প্ৰতি সৰুৰে পৰা আগ্ৰহী আছিল কৃষু ছবি আঁকি ভাল পোৱা যুৱকজনে 15 মিনিটৰ পৰা 30 মিনিটৰ ভিতৰত শিলত অংকন কৰি সন্মান লাভ কৰিবলৈ সক্ষম হয় নিজৰ নাম অসম বুক অফ ৰেকৰ্ডছত লিপিবদ্ধ কৰিবলৈ পাই উৎসাহিত হোৱা দ্বাদশ শ্ৰেণীৰ ছাত্ৰ কৃষুৰ ভৱিষ্যতে ইণ্ডিয়া বুকছ অফ ৰেকৰ্ডছত নিজৰ নাম লিপিবদ্ধ কৰিবলৈ পৰিকল্পনা কৃষু ৰামচিয়াৰীয়ে শিলত এইসমূহ চিত্ৰ অংকন কৰাৰ লগতে চাহপাত আৰু গছৰ পাততো চিত্ৰ অংকন কৰি ইতিমধ্যে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে কৃষুৱে এইসমূহ চিত্ৰ অংকন কৰাৰ লগতে চাহপাতেৰে বড়ো জনগোষ্ঠীৰ উপেন্দ্ৰনাথ ব্ৰহ্ম আৰু গছৰ পাতত বিভিন্ন চিত্ৰ অংকন কৰিছে শিলত জাতিৰ পিতা মহাত্মা গান্ধী জৱাহৰলাল নেহৰু শ্বহীদ ভগৎ সিং অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চিত্ৰ অংকন কৰিছে কৃষুৱে কোভিড মহামাৰীয়ে বিপৰ্যস্ত কৰিছে জনজীৱন তাৰ মাজতে ঠাই ঠাই খৰাং পৰিস্থিতিৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে ঢেকীয়াজুলিৰ বিভিন্ন প্ৰান্তত ধান ৰুবলৈ পথাৰত এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ দ্ৰুত উন্নয়নৰ পিছতো ঢেকীয়াজুলিৰ এইসকল কৃষকে বৰষুণৰ অপেক্ষাত থাকি শাওনৰ মাহতো কঠীয়া ৰুব পৰা নাই যিটো সময়ত কৃষকে সোণোৱালী সপোন ৰচে সেই সময়তে ঢেকীয়াজুলিৰ ৰাক্ষস মাৰি চেমেৰাজুলি অঞ্চলত শ শ কৃষকে খেতিপথাৰত পানীৰ বাবে হুমুনিয়া কাঢ়িবলগীয়া হৈছে দুই এঠাইত যদিও কঠীয়া ৰুইছে বৰষুণৰ অভাৱত শুকাই যোৱাৰ লগতে নষ্টও হৈছে খৰাঙৰ বাবে পথাৰত চিডাল ফাট মেলিছে ভৰ বাৰিষাতো কঠীয়া ৰুব নোৱাৰি কৃষকসকলে এতিয়া চকুলো টুকিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে মোৰ আৰু 10 বিঘামান মাটি আছে হাতে লগোৱা নাই বৰষুণৰ কাৰণে উপায়তো নাই একো বিভাগ নাই পানীৰ যোগান নাই একো নাই সেইকাৰণে আমি একো কৰিবই পৰা নাই নাই পৰা নাই ওপৰতো বৰষুণে হোৱা নাই চৰকাৰৰ একো সুবিধাই নাই একো নাই আমাৰ ওপৰত এদিন ঘূৰিবও অহা নাই চৰকাৰ ইলেকশ্যনত জিতিলে জিতাৰ পিছত আকৌ আমাৰ এলেকাত ঘূৰিবও অহা নাই যে কেনেকৈ খা খবৰ অলপ লওঁচোন সেইটোও নাই ইলেকশ্যন লোৱা এখন খালি থাপৰি মাৰি মাৰি ইলেকশ্যন লৈ ল'লে ধুমাধুম কৰি একেবাৰে বৰা ধন ভোট লৈ বা পইচা কাক দিব লাগে 10 টকা কাক দিয়ে 20 টকা দি মদ পানী খুৱাই বা ভোটটো লৈ ল'লে এতিয়া ভোটটো লোৱাৰ পিছত জিতাৰ পিছত আৰু সি আৰু দেখুৱা